হেল্ল' এভৰিৱান, জব এডুকেশ্যন চেনেলত আপোনালোক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজত নিজৰ মোবাইলত কেনেধৰণে আবেদন কৰিব সম্পূৰ্ণৰূপে ভিডিঅ'টো পাব। যিহেতু ছাব ইনস্পেক্টৰ আৰু হেড কনষ্টেবলৰ পদ মুকলি হৈছে। CISFৰ বহুকেইটা পদ হয় আৰু ষ্টেপ বাই ষ্টেপ সকলোখিনি আপোনালোকে কেনেধৰণে ফিল আপ কৰিব লাগিব দেখুৱাম আৰু লগতে আপোনালোকৰ মাজত এটা ভিডিঅ' দেখুৱাম য'ত আপোনালোকে পঢ়িবৰ কাৰণে সুবিধা হ'ব। তাৰপিছত আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, যিহেতু এইটো বহুত গুৰুত্বপূৰ্ণ হয় আপোনালোকৰ বাবে আবেদন কেনেকৈ কৰিব। আবেদন কৰাৰ আগতে আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাব, লগতে এইটো যে ডিটেইল আপোনালোকে নিজৰ মোবাইলতে এপ্লাই কৰিব পাৰিব। তাৰ আগতে আপোনালোকৰ মাজত টেক্সটবুকৰ ফালৰ পৰা এটা অফাৰ চলিছে, য'ত আপোনালোকৰ 499 টকা পেকটো 270 টকাত পাব। আমাৰ চেনেলৰ JB কোডটো আপোনালোকে যদি ইউজ কৰে 10% অফ পাব, যিহেতু ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে। আৰু আপোনালোকে বাই কৰক, আজিয়ে প্ৰিপেৰেশ্যন আৰম্ভ কৰক আৰু সকলোখিনি গভৰ্ণমেণ্ট জবৰ কাৰণে আপোনালোকে প্ৰিপেৰেশ্যন কৰিব পাৰিব। যিহেতু আগন্তুক আমাৰ অসমৰ কাৰণে বিভিন্ন ধৰণৰ জব আহি আছে, আপোনালোকে বিভিন্ন ধৰণৰ মুক টেষ্ট দি পিনে আগবাঢ়িব পাৰিব। লগতে আপোনালোকে মহানৱৰাত্ৰিৰ কাৰণে চেল চলি আছে 28 তাৰিখৰ পৰা 30 ছেপ্টেম্বৰলৈকে। আৰু লগতে আপোনালোকক এজনকৈ লাকি উইনাৰ চিলেক্ট কৰিব, য'ত আপোনালোকে মোবাইল ফোন আৰু মাৰুতি প্ৰেছৰ জিকাৰ সম্ভাৱনা আছে। যাওক আৰু আজিয়ে বাইকৰ ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে। আৰু ব'লকচোন কেনেধৰণে আবেদন কৰিব সকলোখিনি দেখুৱাম আপোনালোকৰ মাজত। ফাৰ্ষ্ট আমি ৰেজিষ্টাৰ হৈ ল'ব লাগিব, যিহেতু নিউ ৰেজিষ্ট্ৰেশ্যন হয়। যদি আপোনালোকে আগতে ৰেজিষ্ট্ৰেশ্যন কৰিছে, তেতিয়া আপোনালোকৰ আগৰ ফৰগট ৰেজিষ্ট্ৰেশ্যন তাত ক্লিক কৰিলেও হ'ব, য'ত উল্লেখ কৰা আছে ফৰগট ৰেজিষ্ট্ৰেশ্যন ID এণ্ড পাছৱৰ্ড। লগতে আমি যিহেতু নিউ ৰেজিষ্ট্ৰেশ্যন কৰিম, নিউ ৰেজিষ্ট্ৰেশ্যন কৰিব হ'লে আপোনালোকে ফাৰ্ষ্ট অফ অল যাব লাগিব নিউ ৰেজিষ্ট্ৰেশ্যন য'ত বটনত আছে, আপোনালোকৰ লেফ্ট ছাইডে আছে। ইয়াতে আপোনালোকে নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব আৰু নিউ ৰেজিষ্ট্ৰেশ্যনত এনেধৰণে আপোনালোকক দেখুৱাই দিয়া হৈছে। নিউ ৰেজিষ্ট্ৰেশ্যন আপোনালোকে ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নামটো দিবলৈ আহিব। যিহেতু নামটো আপোনালোকে সম্পূৰ্ণৰূপে বহাই পিনে দুবাৰকৈ আপোনালোকৰ নামটো দিব লাগিব। ভেৰিফাই নেম বুলি লিখা আছে। আৰু লগতে আপোনালোকৰ নামটো চেঞ্জ কৰা হৈছিল নি আগতে, যদি না কৰা নো দিব। আৰু লগতে দেউতাৰ নামটো দিব আৰু লগতে দেউতাৰ নামটো দুবাৰকৈ লিখিব, মাৰ নামটো দুবাৰকৈ লিখিব, ডেট অফ বাৰ্থটো নিজৰ দিব আৰু ভেৰিফাই কৰি পিনে জেণ্ডাৰটো চিলেক্ট কৰি আপোনালোকে কেপচা কোডটো ইয়াতে ছাবমিট কৰি দি দিব। আৰু লগতে ছাবমিট কৰি দিয়াৰ লগে লগে আপোনালোকৰ মোবাইল নাম্বাৰটো বিচাৰিব আৰু লগতে আপোনালোকৰ মোবাইল নাম্বাৰটো ইয়াতে বহাই ভেৰিফাই কৰি দিব, দুবাৰকৈ বহাব। ইমেইল আইডিটো দুবাৰকৈ বহাই ভেৰিফাই কৰিব। তাৰপিছত আপোনালোকে আই এগ্ৰীত ক্লিক কৰি পিনে ইয়াতে যিটো কেপচা কোড আছে, সেই কেপচা কোডটো আপোনালোকে ইয়াতে ফিল আপ কৰি ছাবমিট বটনত ক্লিক কৰিব। আৰু এনেধৰণে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পাছত আপোনালোকৰ মোবাইলৰ ৰেজিষ্ট্ৰেশ্যন আৰু পাছপৰ্টটো আপোনালোকৰ নিজৰ মোবাইলত যিটো মোবাইল নাম্বাৰ দিছে সেই নাম্বাৰটোলৈ যাব। লগতে ইমেইল আইডিটোলৈ আপোনালোকৰ সকলোখিনি চেণ্ড কৰি পঠিয়াব। তাৰপিছত আপোনালোকে লগইনত ক্লিক কৰিব লাগিব। লগইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেধৰণৰ এটা ইণ্টাৰফেচ আহিব, য'ত আপোনালোকৰ লিখা আছে ASI ষ্টেনো NHC, ইয়াতে 2022 বুলি লিখা আছে। ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব। যিহেতু আপোনালোকে SI পদৰ কাৰণে, হেড কনষ্টেবল পদৰ কাৰণে আপোনালোকে এপ্লাই কৰিব, তাত আপোনালোকে ক্লিক কৰিব। বাকী ক'তো আপোনালোকে ক্লিক নকৰিব, নহ'লে ভুল হৈ যাব। যদি আপোনালোকে আগতে পাছপৰ্ট ৰেজিষ্ট্ৰেশ্যন কৰি থৈ দিয়া আছিলে, তেতিয়া ফৰগট পাছৱৰ্ডত ক্লিক কৰিব। যদি আপোনালোকে পুনৰ এপ্লাই কৰিব যে তেতিয়াতে এপ্লাই কৰি দিব। আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো যিহেতু আপোনালোকৰ মোবাইলৰ গৈছে, তাতে আপোনালোকে ক্লিক কৰাৰ লগে লগে কেপচা কোড দিয়াৰ পিছত আপোনালোকে ইয়াতে ছাবমিট বটনত ক্লিক কৰিব। আৰু ছাবমিট বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সকলোখিনি এনেধৰণে আহি যাব। যিহেতু এপ্লাই বিফ'ৰ 25 তাৰিখ 10 মাহ 2000 আগতে এপ্লাই কৰিব আছে। ইয়াতে আপোনালোকে ব্লু কালাৰ বটনটোতে ক্লিক কৰিব। আৰু ইয়াতে আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মাজত এটা ইণ্টাৰফেচ দেখুৱাব, য'ত ইনষ্ট্ৰাকশ্যন ফৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম, ইয়াতে সকলোখিনি আপোনালোকে কিমান KB ফটো লাগিব সকলোখিনি উল্লেখ আছে। আৰু ইয়াতে কণ্টিনিউত ক্লিক কৰিব। আৰু কণ্টিনিউত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নামখিনি যিহেতু ওলাই পৰিব, যিহেতু ৰেজিষ্ট্ৰেশ্যন কৰোঁতে আপোনালোকে নামবিলাক দিছিলে, মাৰ নাম, দেউতাৰ নাম আৰু লগতে আপোনালোকৰ নিজৰ নামবিলাক। এনেধৰণে আপোনালোকে দিয়াৰ পাছত আপোনালোকৰ সকলোখিনি ইয়াতে ওলাই আহিব, য'ত আপোনালোকৰ নাম আৰু মা দেউতাৰ নাম সকলোখিনি ওলাব। আৰু তাত শুদ্ধ হৈছে নে আপোনালোকে চাই ল'ব পাৰিব। লগতে আপোনালোকে কোনকেইটা পষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰিছে, যদি SI পদৰ কাৰণে, যদি হেড কনষ্টেবলৰ কাৰণে। যদি আপোনালোকে দুইটা পদৰ কাৰণে এপ্লাই কৰিব বিচাৰিছে, তেতিয়া বথত ক্লিক কৰিব লাগিব। যিহেতু মই আপোনালোকৰ মাজত সকলোখিনি দেখুৱাম। বথত যদি আপোনালোকে ক্লিক কৰে, প্ৰেফাৰেঞ্চ দিব লাগিব। প্ৰথমে আপোনালোকে কোনটো পষ্ট ল'ব বিচাৰে, প্ৰেফাৰেঞ্চ বিচাৰে। যদি আপোনালোকে হেড কনষ্টেবল ফাৰ্ষ্ট বিচাৰিছে, তাৰপিছত SI বিচাৰিছে, এনেধৰণে প্ৰেফাৰেঞ্চ 1, প্ৰেফাৰেঞ্চ 2 এনেধৰণে আপোনালোকে দি দিব পাৰিব। আৰু লগতে আপোনালোকৰ এনেধৰণে যদি দুইটা পদতে এপ্লাই কৰে, এনেধৰণে আপোনালোকৰ মাজত শ্ব' হ'ব। তাৰপিছত আপোনালোকৰ যিহেতু কেটেগৰীটো চিলেক্ট কৰিব, যদি আপোনালোকে OBC ক্লিক কৰিব, যদি EWS হয় EWS, এনেধৰণে আপোনালোকে কেটেগৰীটো চিলেক্ট কৰি ল'ব। EWS মানে আছে ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কাৰণে। আৰু লগতে আনৰিজাৰ্ভত ক্লিক কৰিব। এনেধৰণে মই ST বা OBC ST ক্লিক কৰিলোঁ। আপোনালোকে যোনটো ষ্টেটৰ কাৰণে এপ্লাই হৈছে, মই আপোনালোকক থুলমূল আভাস এটাই দেখুৱাইছোঁ, যিহেতু ষ্টেটটো আছাম দিব আপোনালোকে। আৰু নেশ্যনেলিটি ইণ্ডিয়ান এনেধৰণে ক্লিক কৰিব। আৰু লগতে আপোনালোকে ইয়াত আপোনালোকে কোনো ধৰণৰ আৰ্মিত ক্লিক নকৰিব, চিভিলত আপোনালোকে অপশ্যনটো ক্লিক কৰিব লাগিব। যিহেতু যদি ইয়াতে উল্লেখ কৰিছে, ইফ এনি পাৰ্চন কমপ্লিটেড 12 ইন চিভিল দেন নো নিড টু এপ্লাই ফৰ আৰ্মি এডুকেশ্যন। আৰু লগতে আপোনালোকে চিভিলতে ক্লিক কৰিব, ইয়াত সকলোখিনি উল্লেখ কৰি দিছে।
আৰু লগতে আপোনালোকৰ যিহেতু চিলেক্ট ডিটেইলটো উল্লেখ কৰিছে আপোনালোকে কি পাছ কৰিছে 12 পাছ কৰিছে নে গ্ৰেজুৱেশ্যন নে পোষ্ট গ্ৰেজুৱেশ্যন ইয়াতে আপোনালোকে ক্লিক কৰিব যদি 12 পাছ কৰিছে 12 লিখিব আৰু লগতে ৰিলিজনটো হিন্দু দিব আৰু লগতে আপোনালোকৰ ইয়াতে সকলোখিনি উল্লেখ কৰিছে ৱেডাৰ ফেলিং আণ্ডাৰ দ্য কেটেগৰী অফ চিলড্ৰেন এণ্ড ডিপেণ্ডেণ্টছ অফ ভিক্টিম কিল ইন 1984 ইয়াতে উল্লেখ কৰিছে আপোনালোকে নো দিব ইয়াত যেহেতু ইয়েছ দিব না নো দিব ডু ইউ বিলং টু হিল এৰিয়া যদি আপোনালোকে হিল এৰিয়া হয় তেতিয়া আপোনালোকে ইয়াতে ইয়েছ দিব যদি আপোনালোক হিল এৰিয়াত আছেনে নাই যোনটো ঠাই সেই ঠাইটো ক্লিক কৰিব যদি নাই নো কৰিব আৰু লগতে এক্স ছাৰ্ভিচমেন কোনোবা আছেনে যদি এক্স ছাৰ্ভিচমেন আছে তেতিয়া আপোনালোকে ইয়াতে সকলোখিনি ফিল আপ কৰি দিব লাগিব যেহেতু নাই যেতিয়া নো দিব আৰু লগতে ইয়াৰ লগতে আপোনালোকৰ সকলোখিনি ডিপাৰ্টমেণ্টৰ কম্পিটিটিভ এক্সামৰ CISF সকলোখিনি বিচাৰিছে ইয়াতে আপোনালোকে নোট ক্লিক কৰিব আৰু নোট ক্লিক কৰি দিব যেহেতু ইয়েছত ইয়াত দিব নালাগে আৰু লগতে নোট ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যদি ইয়েছত ক্লিক কৰে এনেকুৱা ধৰণৰ আপোনালোকৰ CISFৰ নাম্বাৰবিলাক বিচাৰিব যেহেতু আপোনালোকৰ যদি কোনো CISFৰ নাম্বাৰ নাই বা কৰা আগতে হোৱা নাই তেতিয়া নো দিব আৰু লগতে ইয়াতে আপোনালোকে ডেট অফ বাৰ্থটো দিব লাগিব আৰু ইয়াতে বিচাৰিছে ৱেডাৰ এৰিয়া এণ্ড এমপ্লয়মেণ্ট গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট ইয়াতে আপোনালোকে নো দিব আৰু লগতে সকলোখিনি দেখুৱাই যোৱাটো দৰকাৰ হয় সেইকাৰণে দেখুৱাই গৈছে আপোনালোকৰ মাজত মেট্ৰিকুলেশ্যন চাৰ্টিফিকেটৰ ইয়াতে সকলোখিনি ডেটটো আপোনালোকে দি দিব তাৰপৰা ভিজিবল আইডেণ্টিফিকেশ্যন মাৰ্কটো দিব যদি আপোনালোকৰ গালত বা ক'ৰবাত মাৰ্ক আছে তেতিয়া আপোনালোকে দি দিব পাৰে আৰু লগতে পাৰ্মানেণ্ট এড্ৰেছটো দি দিব আপোনালোকৰ গাঁও ডিষ্ট্ৰিক্ট সকলোখিনি আপোনালোকে পিন নাম্বাৰ পোষ্ট অফিচ সকলোখিনি দি পিনে আপোনালোকৰ ষ্টেটটো চিলেক্ট কৰিব পিন ক'ড দি পিনে আৰু যদি আপোনালোকৰ ছেম এজ পাৰ্মানেণ্ট এড্ৰেছ হয় তেতিয়া আপোনালোকে ছেমত ক্লিক কৰি দিব সকলোখিনি অট'মেটিক ফিল আপ হৈ যাব আৰু লগতে কাৰেছপণ্ডেঞ্চ এড্ৰেছটো যদি ভিলেজ ৱাৰ্ডৰ সকলোখিনি আকৌ বহাব বুলি ভাবে তেতিয়া দিব যদি আপোনালোকৰ ছেম সকলোখিনি হয় ছেম এছত ক্লিক কৰিব লাগিব আৰু লগতে আপোনালোকে এইখিনি সকলোখিনি কৰাৰ পাছত আপোনালোকে এনেধৰণে এবাৰ চাই ল'ব ভাল ধৰণে সকলোখিনি হৈছে নাই আৰু লগতে আপোনালোকে ID কাৰ্ড যদি দিব বিচাৰিছে ইয়াতে দিব লেংগুৱেজ আপোনালোকে কোনটো জানে ইংলিছ হিন্দী ইয়াতে আপোনালোকে ক্লিক কৰিব যিহেতু এইটো খুব দৰকাৰ হয় যিহেতু ইয়াতে স্কিল টেষ্টৰ কাৰণে আপোনালোকক ইংলিছ ল'ব নে হিন্দী ল'ব ইয়াতে বিচাৰিছে আপোনালোকে ভোটাৰ কাৰ্ড পান কাৰ্ড আধাৰ কাৰ্ড যিটো দিয়ে আপোনালোকৰ নিজৰ কথা তাৰপিছত সেই কাৰ্ডটো আপোনালোকৰ সকলোখিনি ডিটেইল ইয়াতে বহাই দিব বা নাম্বাৰটো দি দিব আৰু লগতে আপোনালোকৰ ৱেডাৰ দ্য ডেট প্ৰিণ্টেড অৰ্থাৎ ফটোগ্ৰাফ টেকেন আপোনালোকে ফটো কেতিয়া তুলিছিলে ইয়াতে উল্লেখ কৰিছে আপোনালোকে তাতে ডেটটো বহাই পিনে দিব লাগিব যদি আপোনালোকে ইয়েছ দি ইয়াতে আপোনালোকৰ মাজত মই এখন ফৰ্ম দেখুৱাইছোঁ ইয়াতে আপলোডিং ৰিচেণ্ট স্কেন কালাৰ ফটো চাইজ আৰু লগতে মেনশ্যন কৰিব লাগিব আপোনালোকে কিমান তাৰিখৰ দিনাখন ফটোটো উঠাইছিলে তাতে আপোনালোকৰ ফটোটো আগতে ডেটটো ওলাই থাকিব লাগিব যিহেতু আপোনালোকে জানে ফটোতে আপোনালোকে ফটোটো মাৰি দিয়াৰ লগে লগে আপোনালোকৰ ডেটটো উলিয়াই ল'ব পাৰে কেমেৰাত তাতে আপোনালোকে ডেটটো কিমান তাৰিখত মৰা ফটো হয় তাতে আপোনালোকে সকলোখিনি উল্লেখ দি দিব পাৰে লগতে যদি আজি আপোনালোকে ফটোটো ক্লিক কৰিছে আজি তাৰিখটো আপোনালোকে দি দিব ফটোটো আৰু লগতে 20 বা 50 KB ফটোটো হ'ব লাগিব লগতে JPEG ফাইল বা এনেকুৱা ধৰণৰ আপোনালোকে দিলেও ফটোটো তাত ছাপোৰ্ট কৰিব বুলি উল্লেখ কৰিছে আৰু লগতে আপোনাৰ ছিগনেচাৰটো 10 KB পৰা 20 KB লৈকে বিচাৰিছে এইখিনি আপোনালোকে এনেধৰণে দি দিব পাৰিব আৰু লগতে আপোনাৰ ডকুমেণ্টখিনি 1 MB ইয়াতে নোট কৰিব আছে মোৰ দেন 1 MB আপোনালোকৰ যিহেতু ডকুমেণ্টখিনি আপলোড দিব কৈছে আৰু লগতে আপোনালোকৰ লাষ্ট ডেট ছাবমিশ্যন হৈছে 25 তাৰিখ 10 মাহ 2022 আৰু লগতে মই সকলোখিনি দেখুৱাম সম্পূৰ্ণকৈ ভিডিঅ'টো চাই যাওক এনেধৰণে আপোনালোকে দিয়াৰ পাছত সকলোখিনি ইয়াতে মেনশ্যন কৰি দিয়াৰ পাছত আপোনালোকৰ লগতে ইয়াতে সুধিছে কনভিন্স কোৰ্ট অফ ল' এনি অৰ্ডাৰ ইনষ্টিটিউট ইয়াতে নো দিব তাৰপিছত আপোনালোকে সকলোখিনি ইয়াতে আপোনালোকে নো দিব যদি আপোনালোকৰ ইয়াতে বিচাৰিছে টাৰ্মিনেটেড ফাইল অন প্ৰভিয়েশ্যন এনেকুৱা ধৰণৰখিনি নো দি পিনে আপোনালোকে ছেভ এছ প্ৰিভিউ কৰিব তাৰপিছত সকলোখিনি আপোনালোকে চাব আপোনালোকে ক্লিয়াৰ হৈছেনে এপ্লাই কৰা তেতিয়া আপোনালোকে ইয়াতে সকলোখিনি যদি হৈ যায় তেতিয়া আপোনালোকৰ ফাইনেল ছাবমিশ্যনত ক্লিক কৰিব লাগিব এনেধৰণে আপোনালোকে চেক কৰি ল'ব তাৰপৰা আফটাৰ য'ত ব্লেংক বটন আছে তাত আপোনালোকে ৰাইট ক্লিক কৰি ফাইনেল কৰি দিব লাগিব ফাইনেল ছাবমিশ্যন কৰি যদি আপোনালোকে কিবা এডিট কৰিব লগা আছে ৰেড বটনত ক্লিক কৰি আকৌ এডিট কৰি ল'ব পাৰে ভুল যদি হৈছে আৰু লগতে আপোনালোকৰ মেট্ৰিকুলেশ্যন যিহেতু 10 চাৰ্টিফিকেটখন বিচাৰিছে মেট্ৰিকৰ আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব অৰ্থাৎ PDF ডকুমেণ্ট বিচাৰিছে অনলি PDF ডকুমেণ্ট আৰু লগতে ইয়াতে বিচাৰিছে মিনিমাম চাইজ হ'ব লাগিব 1 MB আৰু লগতে আপোনালোকে যদি নিজে এপ্লাই কৰিব নাজানে তেতিয়া নিশ্চয়ৰূপে মেছেজ কৰিব আৰু লগতে ইয়াতে আপোনালোকে সকলোখিনি দিয়াৰ পাছত আৰু এডুকেশ্যনেল চাৰ্টিফিকেটখিনি ইয়াতে আপোনালোকে দিব লাগিব এডুকেশ্যনেল চাৰ্টিফিকেটখিনি আপোনালোকৰ 1 MB হ'ব লাগিব মেক্সিমাম ইয়াতে আপলোড দিব লাগিব লগতে আপোনালোকৰ ফটো তাৰপৰা ফটোটো আপোনালোকে ডেটটো উল্লেখ কৰিব লাগিব বুলি মই আগতে কৈ দিছোঁ ইয়াতে আপোনালোকে
সকলোখিনি দিয়াৰ পাছত তাৰপৰা লগতে আপোনালোক ছিগনেচাৰো দিব লাগিব, য'ত 20 KB হ'লেই হ'ব। আপোনালোকৰ ফটোটো 10 KB বা 20 KB ভিতৰত দি দিলেই হৈ গ'ল। ইয়াতে দিয়াৰ পাছত আপোনালোকে আপলোড কৰিব লাগিব, আৰু আপলোড কৰাৰ পাছত সকলোখিনি যেতিয়া আপোনালোকৰ মাজত হৈ যাব, ইয়াতে আপোনালোকে এনেধৰণে ফাইলটো চ'ৰ্চ কৰি ল'ব পাৰিব। যিটো ৰেড কালাৰৰ বটন আছিল তাতে আপলোডত ক্লিক কৰাৰ পাছত আপোনালোকৰ ৰাইট ছাইড মাৰিব, সকলোখিনি যদি ডকুমেণ্ট দিয়া হয়। ইয়াতে উল্লেখ কৰিব ইউ আৰ ইলিজিবল ফৰ ফি এক্সপ্ৰেছন, ইয়াতে উল্লেখ কৰিছে। আৰু লগতে আপোনালোকৰ SC ST সকলে যিহেতু পে'মেণ্ট কৰিব নালাগে, যদি আপোনালোকৰ OBC কেটেগৰী বা জেনেৰেল কেটেগৰী হয় তেতিয়া আপোনালোকৰ পে'মেণ্ট কৰিব লাগিব। আৰু লগতে প্ৰিণ্ট এপ্লিকেশ্যন আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মাজত মই দেখুৱাম সকলোখিনি, আৰু লগতে ইয়াতে আপোনালোকে ক্লিক কৰিব। আৰু যিহেতু SC ST হ'লে কোনো ধৰণৰ পে'মেণ্ট কৰিব নালাগে, আপোনালোকে প্ৰিণ্ট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব। লগতে OBC কেটেগৰী যদি হয় আপোনালোকে 100 টকা দিব লাগিব, বা জেনেৰেল কেটেগৰী হ'লে 100 টকা দিব লাগিব। আৰু সম্পূৰ্ণৰূপে তেতিয়া আপোনালোকৰ সকলোখিনি ওলাই আহিব, য'ত প্ৰিণ্ট মই আপোনালোকক দেখুৱাইছিলোঁ। প্ৰিণ্ট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ PDF ফাইল হিচাপে আপোনালোকৰ সকলোখিনি আহি যাব। আপোনালোকে চেক কৰি ল'ব সকলোখিনি শুদ্ধ হৈছেনে, আৰু এনেধৰণে এপ্লাই কৰিব পাৰিব। লগতে সকলোৱে কমেণ্ট কৰাৰ কাৰণে ভিডিঅ' দিলোঁ, যিহেতু বহুতে কৈ আছে অকল ভিডিঅ' বনাই আপোনালোকে আবেদন কৰাটো ষ্টেপ বাই ষ্টেপ দেখুৱাব লাগে, সেইকাৰণে আপোনালোকৰ মাজত দেখুৱাল। যিহেতু মই CISFৰ SI পদ আহিব বুলি আপোনালোকৰ মাজত আগতীয়াকৈ জনাইছিলোঁ। আৰু লগতে আপকামিং গভৰ্ণমেণ্ট জবখিনি যদি আৰু লাগে আপোনালোকে নিশ্চিতৰূপে কমেণ্ট কৰিব, আৰু কোনো ধৰণৰ আপোনালোকৰ মাজত ফেক ইনফৰমেশ্যন দিয়া নহয়, যিহেতু আগতীয়াকৈ কৈ দিয়া হয় আহিব বুলি, আৰু নিশ্চিতৰূপে আহে। আৰু এইখিনিও আহিলে ঠিক তেনেধৰণে আমাৰ চেনেলটো নিশ্চিতৰূপে ছাবস্ক্ৰাইব কৰি ল'ব, সকলোখিনি আপডেট এনেধৰণে গম পাব। যিহেতু ষ্টেপ বাই ষ্টেপ ভিডিঅ' বনাওঁতে বহুত কষ্ট হয়, আপোনালোকে নিশ্চিতৰূপে শ্বেয়াৰ কৰিব বন্ধুবৰ্গলৈ, তেতিয়া আৰু আপোনালোকৰ সকলোখিনি লাগে যেটা পদৰে হওক সকলো পদৰে আপোনালোকৰ মাজত অনলাইন এপ্লিকেশ্যন কেনেধৰণে কৰিব সকলোখিনি ষ্টেপ বাই ষ্টেপ দেখিবলৈ পাব আমাৰ ভিডিঅ', আৰু লগতে আমাৰ চেনেলৰ লগত জড়িত হৈ থাকিব। থেংকছ ফৰ ৱাটছিং। জয় অসম।